মহলে ক্ৰীড়া সন্থাৰ সাধাৰণ সভা হৈছিলে 2017 চনৰ 22 অক্টোবৰত, আৰু 2021 চনৰ 22 অক্টোবৰত কাৰ্যকাল সমাপ্ত হৈছিল। কিন্তু অবৈধভাৱে তেওঁলোকে আজি 5 বছৰ মঙ্গল ক্ৰীড়া সন্থাত কাৰ্যনিৰ্বাহ কৰি আছে। যোৱা 20 জুলাইত এখন কাৰ্যনিৰ্বাহ সভা পাতিছিলে, সেই কাৰ্যনিৰ্বাহী সভাত 16 অক্টোবৰত সাধাৰণ সভা পাতিম বুলি তেওঁলোকে ঘোষণা কৰিছিলে, সাধাৰণ সভা নাপাতিলে, যাৰ বাবে আজি মই আজি এই সংবাদমেল সম্বোধন কৰিব লগা হৈছে। আৰু এই 5 বছৰে তেওঁলোকে কোনো হিচাপ পত্ৰ দিব নোৱাৰিলে। এই 5 বছৰত তেওঁলোকে পেভেলিয়ন এটা নিৰ্মাণ কৰিছে, আমি একো নাজানো। BCCIৰ খেল পাতে আমি একো নাজানো। সম্পাদকে নিজৰ ক্ষমতাৰ অপব্যৱহাৰ কৰিছে, তেওঁৰ এটা সীমিত ক্ষমতা থাকে, কিন্তু তেওঁ কোনো এক্সিকিউটিভ নজনাকৈ যিকোনো কাম কৰি গৈছে। গতিকে ইয়াৰ বাবে আমি বৰ মানে অপমান বোধ কৰিছোঁ উপসভাপতি হিচাপে। আৰু এতিয়াও আমি তেওঁক অনুৰোধ কৰিছোঁ যে অতি সোনকালে তেওঁ অক্টোবৰ মাহৰ ভিতৰত সাধাৰণ সভা অনুষ্ঠিত কৰক, অন্যথা কিন্তু আমি আদালতৰ দ্বাৰস্থ হ'বলৈ বাধ্য হ'ম। অতি দুৰ্ভাগ্যজনক কথা যে আমাৰ সংবিধানত উল্লেখ আছে যে প্ৰতি বছৰে এনুৱেল জেনেৰেল মিটিং পাতি হিচাপ পত্ৰ দাখিল কৰিব লাগে, কিন্তু আজি 5 বছৰ হ'ল, কোনো হিচাপ পত্ৰ দিব পৰা নাই। এতিয়া আমি আচৰিত হৈছোঁ, তেওঁলোকে কিবা বিত্তীয় খেলিমেলি কৰিছে নেকি যাৰ বাবে তেওঁলোকে যে হিচাপ পত্ৰ দাখিল কৰিব পৰা নাই? আচলতে সভাপতি সম্পাদকে এক্সিকিউটিভৰ কোনো কথাই অৱগত নকৰে। আমিও শুনাহে পাইছোঁ যে BCCIক লিজত দিয়া বুলি কয়, কোনোবা তেওঁলোকে ব্যৱসায় কৰা বুলি কয় ক্ৰিকেটৰ নামত, কিন্তু আমি সম্পূৰ্ণভাৱে জ্ঞাত নহয় তেওঁলোকে যিটোকে এক্সিকিউটিভক নজনায়। অতি দুৰ্ভাগ্যজনক কথা যে এতিয়া তেওঁলোকে এটাই কথাই কৈ থাকে যে এইখন ক্ৰিকেট ষ্টেডিয়াম, তেওঁলোকে এটা ষ্টেডিয়াম বনাই আছে মঙ্গলদৈ নদীৰ বুকুতে ইতিমধ্যে সহায়ৰ কবলৈ পৰিছে, এটা ষ্টেডিয়াম আমাৰ প্ৰাক্তন বিধায়ক গুজৰাটে নিৰ্মাণ কৰি আছে, তাতে বোলে ফুটবল পাতিব, ইয়াত ক্ৰিকেট পাতিব, যাৰ বাবে আমাৰ খেলুৱৈসকল খেলৰ পৰা বঞ্চিত হৈ গছৰ তলে বাহন তলে খেলিব লগা হৈছে। গতিকে এইটো দুৰ্ভাগ্যজনক আমাৰ কাৰণে। আচলতে খেলুৱৈ সৃষ্টি কৰিব লাগিলে কোচিং কেম্প লাগিব, একাডেমি লাগিব, যিবিলাক তেওঁলোকে অকল ক্ৰিকেট আৰু টেবুল টেনিছৰ বাবে কোনো ধৰণৰ কোচিং কেম্প বা একাডেমি তাৰমানে নকৰিলে, যাৰ বাবে খেলুৱৈ আমি জন্ম দিব নোৱাৰিলোঁ। আমি এতিয়া বিচাৰিছোঁ যে অক্টোবৰ মাহৰ ভিতৰত তেওঁলোকে সাধাৰণ সভাখন অনুষ্ঠিত কৰক, অন্যথাই আমি আদালতৰ দ্বাৰস্থ হ'বলৈ বাধ্য হ'ম আৰু।